হেল দোস্ত, তো আজি মই এইকাৰণে ভিডিঅ'টো আপলোড কৰিলোঁ, মানে বিশ্বকৰ্মা পূজাত এটা নতুন ব্লগ আহিব, চালিয়া ব্লগ চাবলৈ নাপাহৰিব। তো আগতীয়াকে কৈ থৈ দিলোঁ 17 তাৰিখে আহিব ব্লগটো, তো সকলোৱে চাব। আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো, ছাবস্ক্ৰাইবটো কৰি দিব, লগতে বেল আইকনটো দবাই দিব। তো থেংক ইউ ফৰ ৱাচিং, বাই বাই।